হেল্ল' মাইডিয়াৰ ফ্ৰেণ্ডছ আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'লৈ আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ ইউটিউব চেনেল নুৰুল আলম নাজু আজি আমি এই ভিডিঅ'টিত জেনেৰেল নলেজ সম্পৰ্কে অতি দৰকাৰী বিছটা প্ৰশ্ন আলোচনা কৰি লৈছোঁ আৰু এই প্ৰশ্নসমূহ আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট একজাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী জি গ্ৰেড থ্ৰী বা ফ'ৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব ডি এম এ এক্সাম এ পি আৰ অ' বা এ পি ডি চি এল এই ধৰণৰ বিভিন্ন পৰীক্ষাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ সম্পূৰ্ণকৈ ভিডিঅ' দি চাব নিশ্চয়কৈ ইয়াৰ দ্বাৰা যথেষ্ট উপকৃত হ'ব আহকচোন বাৰু প্ৰথমতে প্ৰশ্নোত্তৰখিনি জানি লওঁ প্ৰথম প্ৰশ্ন দি আছে দ্য ফেমাছ হৰ্ণ বিল ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন হুইচ ইণ্ডিয়ান ষ্টেট ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত হৰ্ণ বিল উৎসৱ পালন কৰা হয় ইয়াত বিকল্প দি আছে গোৱা মণিপুৰ কেৰেলা নাগালেণ্ড আৰু ইয়াৰ শুদ্ধ বিকল্প হৈছে নাগালেণ্ড উত্তৰ পূৰ্বাঞ্চলৰ নাগালেণ্ড ৰাজ্যত হৰ্ণ বিল উৎসৱ পালন কৰা হয় আৰু এই উৎসৱ পালন কৰা হয় প্ৰতি বছৰে এক ডিচেম্বৰৰ পৰা দহ ডিচেম্বৰ তাৰিখৰ সময়ত আৰু এইটো এটা কি হয় এনুৱেল ফেষ্টিভেল হয় আৰু এই ফেষ্টিভেল পালন কৰা ঠাইখিনি হৈছে নাগা হেৰিটেজ ভিলেজ যাৰ নাম হৈছে কিছামা এখন ঠাই আছে কিচামা বুলি এখন গাঁও আছে সেই গাঁৱত এই শন বিল উৎসৱ পালন কৰা হয় গতিকে দহদিনীয়া উৎসৱ হয় ডিচেম্বৰ মাহত হয় গতিকে আপোনাৰ তিনিটা প্ৰশ্ন ইয়াতে আছে আপোনালোকে কাইণ্ডলি নিৰ্ট ধাৰণ কৰি ল'ব দ্বিতীয় প্ৰশ্নত দালাল স্ট্রিট ইন মুম্বাই ইজ অ্যাসোসিয়েটেড উইথ হুইচ অব দ্য ফলোইস মুম্বাই দালাল স্ট্রিট নিম্নলিখিত লগত জড়িত ফিল্ম ইন্ডাস্ট্রি বম্বে স্টক এক্সচেঞ্জ হেডকোয়ার্টার রিজার্ভ ব্যাঙ্ক অব ইন্ডিয়া হেডকোয়ার্টার্স স্টেট ব্যাঙ্ক অফ ইন্ডিয়া হেডকোয়ার্টার্স ক্ষুদ্রত হয়েছে বম্বে স্টক এক্সচেঞ্জ আমি যাক শেয়ার মার্কেট বলে কো লগত জড়িত বম্বে স্টক এক্সচেঞ্জ বিএসসি মানে হচ্ছে বম্বে স্টক এক্সচেঞ্জ আৰু ই স্থাপিত হৈছিল এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভৰ ওঠৰশ পয়সত্তৰ চনত বম্বে ষ্টক এক্সেঞ্জ গঠিত হৈছে পৰৱৰ্তী প্ৰশ্ন ত্ৰিপিটক ইজ দ্য মেইন ৰিলিজিয়াছ বুক অফ হুইচ অৱ দ্য ফলয়িং ৰিলিজিয়াছ গ্ৰুপ নিম্নলিখিত কোন ধৰ্মৰ মূল ধৰ্মগ্ৰন্থৰ নাম ত্ৰিপিটক ইয়াত চাওক শিখিজিম জেইনিজিম বুদ্ধিজিম আৰু হিন্দুইজিম সুদৰ হৈছে বুদ্ধিজিম বৌদ্ধ ধৰ্মৰ যিসকল লোক আছে তেওঁলোকৰ বাবে যিটো মূল ধৰ্মগ্ৰন্থ সেয়া হৈছে ত্ৰিপিটক আৰু গৌতম বুদ্ধ বা সিদ্ধার্থ গৌতম বলে আমি ইজ দ্য ফাউন্ডার অফ বুদ্ধিজিম আর গৌতম বুদ্ধ সাক্য বংশ আছে কেউ প্রশ্ন আমাকে দিয়ে যে গৌতম বুদ্ধ বিলংস টু হুইচ গ্রুপ তো হব সাক্ষ্য পরবর্তী প্রশ্ন হুইচ অফ দ্য ফলোইং ইন্ডিয়ান রিভার্স ইজ নোন এজ দক্ষিণ গঙ্গা নিম্নলিখিত কোনখন নদীক দক্ষিণ গঙ্গা বলে জনা যায় ইয়াত চাওক বিকল্প দি আছে গোদাৱৰী ৰিভাৰ গংগা ৰিভাৰ নৰ্মদা ৰিভাৰ কাবেৰী ৰিভাৰ শুদ্ধতৰ হ'ব গোদাবৰী ৰিভাৰ গোদাৱৰী নৈক দক্ষিণ গংগা বুলি জনা যায় আন কেইখনমান নদীক কি কি নামেৰে জনা যায় আহকচোন বাৰু জানি লওঁ ইয়াত চাওক দক্ষিণ গংগাৰ লগতে বৃদ্ধ গংগা বুলিও কোৱা হয় গোদাৱৰী নদীক আমি যদি ইতিমধ্যে প্ৰশ্ন পঢ়িলোঁ স্বৰ বিহাৰ যদি কোৱা হয় বিহাৰৰ দুখ বুলি ক'লে কুশী নদীক জনা যায় ৰেড ৰিভাৰ ব্ৰহ্মপুত্ৰক কোৱা হয় নেশ্যনেল ৰিভাৰ অফ ইণ্ডিয়া গংগা এইটো বহুত সময় প্ৰশ্ন দিয়ে আপোনালোকে নোট ডাউন কৰি ল'ব পাৰে চ'ৰ অফ ৱেষ্ট বেংগল দামোদৰ নৈক কোৱা য়াৰলুং চাংপু তিব্বেতত কোৱা হয় ব্ৰহ্মপুত্ৰ নদীক তিব্বেতত য়াৰলুং চাংপু বুলি কোৱা হয় আৰু গংগা চব দ্য চাউথ ইণ্ডিয়া বা অৰ্ধ গংগা বুলি ক'লে কাৱেৰী নৈক বুজি যায় গতিকে আপোনালোকে ভালেখিনি ইয়াতে মাল্টিপল ছাইজ কুৱেশ্যনৰ অপশ্যনবিলাক আপোনাক দিয়ে আছে বাৰু মাত্ৰ ইনফৰ্মেশ্যন দিয়ে আছে প্ৰশ্ন আকাৰে ল'লে বহুত প্ৰশ্ন হ'ব গতিকে আপোনাক এটা ব্রিফ এটা সামারি সংযোগ করা হয়েছে পরবর্তী প্রশ্ন হু ইজ দ্য ফার্স্ট ফিমেল এম্বেসেডার অফ ইন্ডিয়া ভারতের প্রথম মহিলা রাষ্ট্রদূত কোন আছিল ইয়াত সব বিকল্প যে কিরণ বেদী সুচেতা কৃপালিনী সরোজিনী নাইডু বিজয়লক্ষ্মী পণ্ডিত শুদ্ধ উত্তর হব বিজয়লক্ষ্মী পণ্ডিত পরবর্তী প্রশ্ন আলজেইমার এফেক্টস হুইচ পার্ট অফ হিউম্যান বডি আলজেমার বেমারত দেহর কোন অঙ্গ আক্রান্ত হয় বিকল্প হচ্ছে আইস কিডনিস লাংস অ্যান্ড ব্রেইন কুদ্ধতর হব ব্রেইন আলজেমের হলে আসলে কি হয় ব্রেন আক্রান্ত হয় যার ফলত মানুষের স্মৃতিশক্তি লোপ হুলে ধরে কোয়েশন নম্বর সেভেন হু ইজ দ্য অথর অফ দ্য বুক অটোবায়োগ্রাফি অফ অ্যান আন্নন ইন্ডিয়ান অটোবায়োগ্রাফি অফ অ্যান আনন ইন্ডিয়ান নামের এই গ্রন্থখনের লেখক কোন বিকল্প হচ্ছে অমৃতা প্রীতম নিরাজ সি চৌধুরী সরোজিনী নাইডু খুশবন্ত সিং শুদ্ধ উত্তর হব নির সি চৌধুরী এইগুলি অপশন বি আমার কারণে শুদ্ধোত্তর তখন এই গ্রন্থ লিখেছে কোয়েশন নম্বর এইট হু ইজ নোন এজ দ্য ফাদার অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ভারতীয় সংবিধানের পিতৃ কাল জনা যায় ইয়ার বিকল্প ডক্টর রাজেন্দ্র প্রসাদ ডক্টর বি আর আম্বেদকর পণ্ডিত জওহরলাল নেহরু সর্দার বল্লভভাই ভাই পেটেল শুদ্ধ উত্তর হব ডক্টর বি আর আম্বেদকার জড়িত আন কেটন প্রশ্ন তখন তেখেত হৈছে চেয়াৰমেন অৱ দ্য ড্ৰাফ্টিং কমিটি আৰু তেখেতক মানে সংবিধানৰ এটা অনুচ্ছেদ আছে যিটো ৰাইট টু কনষ্টিটিউচন ৰিমেডিজ আৰ্টিকেল থাৰ্টি টু সেই আৰ্টিকেলটোক তেখেতে কি কৈছিল হাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন বুলি কৈছে গতিকে আপুনি এই কথাখিনি প্ৰায়ে পৰীক্ষাত দিয়া থাকে তেতিয়া আপোনাৰ কাইণ্ডলি নোট ডাউন কৰি ল'ব কুৱেশ্যন নম্বৰ নাইন হুইচ অফ দ্য ফলয়িং চেনেল ছেপাৰেটছ আন্দামান নিকোবর অ্যান্ড নিকোবর আইলেন্ডস আন্দামান আইলেন্ডস অ্যান্ড নিকোবর আইলেন্ডস আন্দামান আর নিকোবর দ্বীপপুঞ্জ কণালী পৃথক করেছে ইয়াত বিকল্প চক পক স্ট্রেইট পানামা ক্যানেল টুয়েন্টি ডিগ্রি চ্যানেল এন্ড টেন ডিগ্রি চ্যানেল হব টেন চ্যানেল আন্দামান আর নিকোবর মানে আমি যদি দক্ষিণ ভারতের আপনি মেপ এই বে অফ বেঙ্গল কো ইয়ার যেখানে আন্দামান নিকোবর দ্বীপপুঞ্জ আছে এই দ্বীপ আন্দামান আর ইয়ার মাজ সেপারেট করা যিটো চেনেল আছে সেইটো হৈছে টেন ডিগ্ৰী চেনেল আপুনি ভাৰতৰ মানচিত্ৰ ভালকৈ লক্ষ্য কৰে নিশ্চয় এই কথাখিনি আপোনালোকে দেখা পাব আৰু এইটো বহুত দৰকাৰী প্ৰশ্ন হয় পৰৱৰ্তী প্ৰশ্ন দ্য ষ্টাডি অফ মেপ ইজ ন'ন এজ মানচিত্ৰৰ বিষয়ে অধ্যয়নৰ কি বুলি কোৱা হয় ইয়াত বিকল্প হৈছে ডেম'গ্ৰাফী ছ'চিয়লজি কাৰ্টোগ্ৰাফী এনথ্ৰ'প'লজি চাওক ডেম'গ্ৰাফী হৈছে পপুলেশ্যনৰ বিষয়ে অধ্যয়ন কৰিলে কোৱা হয় ছ'চিয়লজি সমাজত সমাজৰ বিষয়ে অধ্যয়ন কৰিলে কাৰ্টোগ্ৰাফী আচলতে মেপ ষ্টাডি বুলি কোৱা হয় এনথ্ৰপ'লজি মানুহৰ যিটো বিকাশ ডেভেলপমেণ্ট হিউমেন বিং আমি সেইটো নৃতত্ববিদ বুলি কওঁ গতি নৃতত্ব বিজ্ঞান গতিকে আমাৰ কি হ'ব অপশ্যন চি ইয়াতে শুদ্ধ উত্তৰ হ'ব কাৰ্টোগ্ৰাফী কুৱেশ্যন নম্বৰ ইলেভেন ৱেন ৱাজ দ্য আধাৰ কাৰ্ড ফাৰ্ষ্ট ইণ্ট্ৰডিউজ ইন ইণ্ডিয়া ভাৰতবৰ্ষত কোন চনত প্ৰথমতে আধাৰ কাৰ্ড প্ৰচলন হয় দুহেজাৰ আঠ দুহেজাৰ দহ দুহেজাৰ ন দুহেজাৰ এঘাৰ শুদ্ধ উত্তৰ দুহেজাৰ দহ টু থাউজেণ্ড টেন আধাৰ কাৰ্ড প্ৰচলন আৰম্ভ হয় কুৱেশ্যন নম্বৰ টুৱেলভ ইন ইণ্ডিয়া দ্য ব্লেক ৰিভলিউচন ইজ এছ'চিয়েটেড উইথ দ্য চেল্ফ ডিপেণ্ডেঞ্চ ইন দ্য প্ৰডাকশ্যন ক'লা বিপ্লৱ আমি যেনেকৈ হোৱাইট ৰিভলিউচন আছে গাখীৰ উৎপাদনৰ লগত জড়িত গ্ৰীণ ৰিভলিউচন শস্য খাদ্য শস্য ক্ৰপছ প্ৰডাকশ্যনৰ লগত একেদৰে ক'লা বিপ্লৱ বুলি ক'লে আচলতে কি হয় কথা কোৱা হৈছে ক'লা বিপ্লৱ কি উৎপাদনৰ সৈতে জড়িত যিটোৰ ক্ষেত্ৰত ভাৰত আত্মনিৰ্ভৰ হ'ব আত্ম আত্মনিৰ্ভৰশীল হ'বলৈ চেষ্টা কৰি আহিছে এটছ আ ক'ল ক্ৰুড অইল টি এণ্ড কফি এণ্ড এগ ইয়াত হ'ব শুদ্ধোত্তৰ হ'ব ক্ৰুড অইল খাৰুৱা তেলৰ উৎপাদনৰ ক্ষেত্ৰত কুৱেশ্যন নম্বৰ থাৰ্টিন দ্য ইণ্টাৰনেশ্যনেল কাইট ফেষ্টিভেল ইন গুজৰাট ইজ হেল্ড ইন দ্য মান্থ অফ গুজৰাটত প্ৰতি বছৰে কোন মাহত আন্তঃৰাষ্ট্ৰীয় শিলা মহোৎসৱ পালন কৰা হয় ইয়াত বিকল্প হৈছে এপ্ৰিল মাৰ্চ ফেব্ৰুৱাৰী জানুৱাৰী শুদ্ধোত্তৰ হ'ব জানুৱাৰী প্ৰতি বছৰে জানুৱাৰী মাহৰ চৈধ্য তাৰিখে এই ইণ্টাৰনেশ্যনেল কাইট ফেষ্টিভেল পালন কৰা হয় গুজৰাটত ইয়ার আন একটি কথা আমি জানি রাখলে ভাল গুজরাট সেলিব্রেটস দ্য কালারফুল কাইট ফেস্টিভেল ইন দ্য মকর সংক্রান্তি মকর সংক্রান্তির সময় আসলে এই উৎসব পালন করে আর যত মাঘ বিহু পালন করা হয় কিন্তু দিবেন তেতিয়া কি উৎসব পালন করা হয় পরবর্তী প্রশ্ন পুষ্কর ক্যামেল ফেয়ার ইজ সেলিব্রেটেড ইন হুইচ ইন্ডিয়ান স্টেট ভারতবর্ষের কোন রাজ্য পুষ্কর উট মেলা উদযাপিত হয় যেহেতু ইন রাখা একটা সহজ উপায় সব উট শব্দ আমি কি জড়িত কৰিব পাৰোঁ ডেজাৰ্ট মৰুভূমি গতিকে মৰুভূমি ক'ত আছে ভাৰতৰ কোন ৰাজ্যত নিশ্চয় আমি গম পাইছোঁ ৰাজস্থান থাৰ মৰুভূমি গতিকে আমাৰ ইয়াতে উত্তৰ হ'ব ৰাজস্থান গতিকে আমি এনেকৈ কিছু মনত ৰাখিব পাৰিম লগতে আন এটা কথা আমি ইয়াতে জানি ৰাখোঁ যে এই মেলা প্ৰতি বছৰে নৱেম্বৰ মাহৰ বিছ তাৰিখৰ পৰা আঠাইছ তাৰিখলৈকে এই মেলা উদযাপিত হয় আৰু এই মেলা কাতি মাহত হয় আৰু ই হৈছে পুষ্ক আজমেৰ জিলাৰ পুষ্কৰ নামৰ এখন ঠাই আছে ৰাজস্থানৰ ৰাজস্থানৰ আজমেৰ জিলাৰ পুষ্কৰ নামৰ ঠাইত এই মেলা অনুষ্ঠিত হয় যদি নৱেম্বৰ মাহত হয় আৰু ই উট সম্পৰ্কীয় কেতিয়াবা দিব পাৰি যে পুষ্কৰ ফেয়াৰ ইজ ৰিলেটেড টু হুইচ তেতিয়া আপোনাৰ কি হ'ব কেমেল কুৱেশ্যন নম্বৰ ফিফটিন হুইচ ষ্টেইট হেজ দ্য হায়েষ্ট নাম্বাৰ অৱ নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া ভাৰতবৰ্ষৰ পোন ৰাজ্যত সৰ্বাধিক সংখ্যক ৰাষ্ট্ৰীয় উদ্যান আছে বৰ্তমান সময়ত মধ্য প্ৰদেশ উত্তৰাখণ্ড চাম এন উত্তৰ প্ৰদেশ পুদোত্তৰ হ'ব মধ্য প্ৰদেশ এতিয়া চাওক যে আজিৰ তাৰিখ আজি মানে তিনি জুলাই দুহেজাৰ তেইছ তাৰিখ সেই হিচাপে মই আপোনাক এই ভিডিঅ'ৰ ইনফৰ্মেশ্যন দিছোঁ কাৰণ এতিয়া এইবিলাক কি হ'ব সাল সলনি হৈ থাকে মধ্য প্ৰদেশত বৰ্তমান বাৰটা ৰাষ্ট্ৰীয় উদ্যান আছে চৌব্বিছটা বন্যপ্ৰাণী অভয়াৰণ্য আছে আৰু তিনিটা বায়ুস্ফেয় ৰিজাৰ্ভ আছে বৰ্তমান সময়ত অসমত সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে আৰু সাতখনে ৰাষ্ট্ৰীয় উদ্যানৰ সৈতে অসম দ্বিতীয় স্থানত আছে আৰু মধ্য প্ৰদেশ আছে বৰ্তমান প্ৰথম স্থানত ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰত গতিকে আপোনালোকে এই সংখ্যাবিলাক কেতিয়াবা কি হ'ব পাৰে সাল সলনি হ'ব পাৰে সেইকাৰণে মই আপোনাক তাৰিখটো লিখিছোঁ আজিৰ তাৰিখ মানে আজি মই য'ত ভিডিঅ'ৰে ৰেকৰ্ড কৰিছোঁ তিনি জুলাই দুহেজাৰ তেইছ চন আজিৰ তাৰিখ মতে এইখিনি তথ্য হয় মানে পিছত হয়তো এই সংখ্যা কম বেছিও হ'ব পাৰে কুৱেশ্যন নম্বৰ ছিক্সটিন হো ৱাজ দ্য পলিটিকেল গুৰু অফ মহাত্মা গান্ধীজী এই প্ৰশ্ন বহুত বেছি দৰকাৰী হয় আপোনাৰ নোট ডাউন কৰি ল'ব মহাত্মা গান্ধীৰ ৰাজনৈতিক গুৰু কোন আছিল বিকল্প দি আছে ৰাজা ৰামমোহন ৰয় ৰ ৰুচু স্বামী দয়ানন্দ সৰস্বতী গোপাল কৃষ্ণ গোখলে আৰু ইয়াৰ সুদ্ৰত্তৰ হৈছে গোপাল কৃষ্ণ গোখলে কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য কেবিনেট মিছন এৰাইভ ইন দেলহী অন কেবিনেট মিছন কেতিয়া ভাৰত দিল্লীত উপস্থিত হৈছিল ইয়াত চাওক বিকল্প দি আছে আমি জানো যে কেবিনেট মিছন আহিছিল নাইনটিন ফৰ্টি ছিক্স আৰু তাৰ পিছতেই মানে কি ভাৰতত আৰম্ভ হৈছিল কনষ্টিটিউয়েণ্ট এচেম্বলি সংবিধান সভা গতিকে আমি সংবিধান সভাৰ লগত যদি জড়িত ৰাখোঁ তেন্তে ই আমাক মনত ৰাখাত সহজ হ'ব কাৰণ চাওক যে কেবিনেট মিছন ভাৰতলৈ অহাৰ মূল উদ্দেশ্য কি আছিল টু ডিছকাছ দ্য ট্ৰান্সফৰ অফ পাৱাৰ ফ্ৰম দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট টু দ্য ইণ্ডিয়ান পলিটিকেল লিডাৰশ্বিপ এইটো আছিল মেইন উদ্দেশ্য আৰু কেতিয়া ট্ৰাঞ্চফৰ্ট অফ পাৱাৰ হ'ব পাৰে যদি ভাৰতত এখন সংবিধান থাকে গতিকে সংবিধান বনোৱাৰ কাৰণে কি হৈছিল কনষ্টিটিউয়েণ্ট এচেম্বলি গঠন হৈছিল নাইণ্টিন হাণ্ড্ৰেড ফৰ্টি ছিক্স আমি নিশ্চয় সকলোৱে জানো গতিকে আমি তেনেকৈ মনত ৰাখিলেও সহজ হ'ব কথাখিনি আৰু এই কেবিনেট মিছন তিনিজনী এটা গ্ৰুপ আছিল তাত সদস্যসকল আছিল এ বি আলেকজেণ্ডাৰ ষ্টেফন ক্ৰিপ্ছ আৰু পেথিক লৰেঞ্চ এই ক্ৰিপ্ছ নামৰ এখেতৰ পিছতে আচলতে এইটোৰ নাম এই এই তিনিজন ব্যক্তিক আমাক দিব পাৰে যে কিমানজনী সদস্য আছিল কেবিনেট মিছন গতিকে আপোনালোকে কাইণ্ডলি নোট ডাউন কৰি ল'ব কুৱেশ্যন নম্বৰ এইটিন হুইচ কাণ্ট্ৰি ইজ নোন এজ দ্য প্লে'গ্ৰাউণ্ড অফ ইউৰোপ কোনখন দেখক ইউৰোপৰ ক্ৰীড়া ভূমি বুলি জনা যায় বিকল্প দি আছে আয়াৰলেণ্ড ব্ৰাজিল ইংলেণ্ড এণ্ড ছুইজাৰলেণ্ড শুদ্ধত্তৰ হ'ব ছুইজাৰলেণ্ড ছুইজাৰলেণ্ড দেখক ইউৰোপৰ ক্ৰীড়াভূমি বুলি জনা যায় প্লেগ্ৰাউণ্ড অফ ইউৰোপ বুলি জনা যায় কুৱেশ্যন নম্বৰ নাইনটিন ৱেন ৱাজ ইন দিছ ফাৰ্ষ্ট ছেটেলাইট আৰিয়ভাৰ্ট লঞ্চ ভাৰতৰ প্ৰথম কৃতিমূপগ্ৰহ কেৱত কেতিয়া উৎক্ষেপন কৰা হৈছিল ইয়াত বিকল্প দিছে নাইনটিন ছেভেণ্টি ফাইভ ছিক্সটি নাইন এইটি টু এণ্ড এইটি ফাইভ শুদ্ধতৰ হ'ব নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভ ঊনৈছশ পঁয়সত্তৰ চনৰ ঊনৈছ এপ্ৰিল তাৰিখে আৰ্যব নামৰ এই কৃত্ৰিম উপগ্ৰহ মহাকাশলৈ উৎক্ষেপন কৰা হৈছে কুৱেশ্যন নম্বৰ টুৱেণ্টি আৰু আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন হোৱাট নেচাৰেল ফেনোমিনা ইজ মেজাৰ্ড বাই ৰিক্টাৰ স্কেল কোনটো প্ৰাকৃতিক পৰিঘটনা জুখিবলৈ ৰিক্টাৰ স্কেল ব্যৱহাৰ কৰা হয় নিশ্চয় আমি সেইটো জানো যে ইয়াতে চোন আমি চাইক্লন আৰ্থকুইক এণ্ড লেণ্ডশ্লাইড শুদ্ধ হৈছে ভূমিকম্প ভূমিকম্পৰ প্ৰাবল্য মানে যিটো ইণ্টেনচিটি অব দ্য আৰ্থকুইক সেইটো জুখিবৰ কাৰণে ৰিক্সাৰ স্কেল জোখা হয় আৰু তাত মানে কিমান প্ৰাবল্য আছিল কিমান জোকৰণটো কিমান তীব্ৰতৰ আছিল তাকে জুখিবৰ কাৰণে ৰিক্সাৰ স্কেল ব্যৱহাৰ কৰা হয় গতিকে আমাৰ ইয়াতে অপশ্যন চি শুদ্ধত্তৰ হ'ব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানেই আপোনালোকে আজিৰ ভিডিঅ'ৰ বিষয়বস্তু আৰু ইয়াৰ উপস্থাপন কেনে পালে কমেণ্টযোগে জনাবলৈ লেখা থাকিল আৰু পৰৱৰ্তী ভিডিঅ'টো কি বিষয়ত হ'ব বিচাৰিছে আপোনালোকে জনালে নথনিত হ'ম লগতে আৰু এইটো অনুৰোধ এই ভিডিঅ' প্ৰস্তুত কৰোঁতে যিবিলাক তথ্য সংগ্ৰহ কৰা হয় কেতিয়াবা কিবা কাৰণে যদি আপোনালোকে অলপ বিসংগতি দেখা পাইছে আপোনালোকে আঙুলিয়াই দিলে নথনিত হ'ম আপোনালোকে বিনম্ৰ অনুৰোধ যদি প্ৰথমবাৰৰ বাবে এই চেনেলটি চাই আছে চেনেলৰ বিষয়বস্তু আৰু ইয়াৰ উপস্থাপন আপুনি ভাল পাইছে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী যদি কোনো পৰীক্ষাৰ কাৰণে এনেকুৱা কম্পিটিটিভ এক্সামৰ প্ৰস্তুতি চলে তেওঁলোকৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব পাৰে আৰু আজিৰ এই ভিডিঅ' আপোনালোকে সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ